বন্ধুসকল, এয়া দেখিবলৈ পাইছে লোকেল মুরগি। ইহঁতৰ আজি বয়স হৈছে 24 দিন, অর্থাৎ 24 নম্বর ডেজ। খুব সুন্দরভাবে খেলি আছে আর খুব হেলথি আছে, গ্রোথটো বহুত ভাল আহিছে। আজি যথেষ্ট গরম, বর্তমান 12:30, অর্থাৎ 12:30 হয়েছে। সেইকাৰণে মই আজি ইহঁতক ওয়াইৰাছৰ পানী খাবলৈ দিছোঁ। ৰাতিপুৱাৰ ভাগত ভিমাইল ইউজ কৰিছিলোঁ। আজি অর্থাৎ 24 নম্বৰ দিন, সেইকাৰণে ইহঁতক মই 21 নম্বৰ দিনৰ পৰা ষ্টাৰ্টাৰ দানা খাবলৈ দিছোঁ আৰু 1ৰ পৰা 20 দিনলৈকে মই ইহঁতক প্ৰি ষ্টাৰ্টাৰ দানা খাবলৈ দিলোঁ। মই ইহঁতক কি কোম্পানীৰ দানা খুৱাওঁ কি কথা, এইবিলাক যদি জানিবলৈ আপোনালোকৰ মন আছে তেন্তে আপোনালোকে কমেণ্ট বক্সত জনাব। আজি ইহঁতৰ 24 দিন হৈছে, এমাহ হোৱাৰ পাছত ইহঁতক আমি ঘাঁহ, ঘৰৰ পেলনীয়া শাক পাচলি, ভাত সকলোবিলাক খাবলৈ দিব পাৰিম। চক দেখাবলৈ পাইছোঁ দানাটো খুব সুন্দৰ, কালাৰটো খুব ভাল, প্ৰি ষ্টাৰ্টাৰ নহয় চৰি ষ্টাৰ্টাৰ, খুব ধুনীয়াকৈ খেলি আছে। এতিয়া ইহঁতক আমি দুমাহ হোৱাৰ লগে লগে বিক্ৰী কৰিব পাৰিম। দুমাহত আপোনাৰ ৱেট এভাৰেজ 700 গ্ৰাম আহি যাব। কালি মই এটা ভিডিঅ' বনাইছিলোঁ, তাত মই সকলোখিনি মেডিচিনৰ কথা আপোনালোকক কৈছোঁ যে মই কেনেকৈ কি মেডিচিন ইউজ কৰোঁ আৰু কেনেদৰে মই লাভালাভ হৈ আছোঁ। আপোনালোককো যদি লোকেল মুৰ্গীৰ পোৱালি লাগে বা ডাঙৰ লোকেল মুৰ্গী লাগে তেন্তে কণ্টেক্ট কৰিব। আমাৰ ইয়াত পিয়'ৰ লোকেল মুৰ্গী, সোণালী মুৰ্গী, হাঁহৰ পোৱালি সকলোখিনি পোৱা যাব। দেখিছে খুব ধুনীয়াকৈ খেলি আছে। মই এমাহ হোৱাৰ লগে লগে ইহঁতৰ ৱেইট কৰি আপোনালোকক দেখাম। ৱেষ্টটো দিলে ইহঁতে গৰম দিনত খুব ভাল পায়, ষ্ট্ৰেছটো আঁতৰে, ভাগৰ বিয়া আঁতৰে আৰু খুব ধুনীয়াকৈ খেলি থাকে। দেখিছে, গতিকে আশা কৰোঁ আপোনালোকো যাতে মোৰ ভিডিঅ'খিনি চাই কিছু কথা শিকে আৰু লাভালাভ হয়। গতিকে আজিলৈ ইমানেই। কিবা জানিবলগীয়া থাকিলে বা কিবা টপিকৰ ওপৰত ভিডিঅ' লাগিলে মোক কমেণ্ট বক্সত জনাব, মই আপোনালোকক নিশ্চয় জনাই দেখুৱাম। মোৰ এতিয়ালৈকে মৰ্টেলিটি অকল দুটা হৈছে, পোৱালি মেচিনৰ পৰা উলিয়াওঁতে এদিনৰ পাছত এটা অলপ পেৰালাইচিছ পোৱালি আছিলে, সেইটো মৰিলে, আৰু 4 নম্বৰ দিনা এটা পোৱালি চেপা খাই মৰিলে। কোনো বেমাৰ হৈ বা কোনো বেলেগ কাৰণত আমাৰ পোৱালি মৃত্যুমুখত পৰা নাই।